অসম গণ পৰিষদ দলে আঞ্চলিকতাবাদৰ ধৰ্ম ৰক্ষা কৰা নাই বুলি অভিযোগ তুলি আসু আৰু এজেৱাইচিপিৰ উদ্যোগত গঠন হ'ল নতুন আঞ্চলিক ৰাজনৈতিক দল অসম জাতীয় পৰিষদ চমুকৈ এজেপি। আৰু এতিয়া যেন নিৰ্বাচনী যুদ্ধত এই দুয়োটা ৰাজনৈতিক দল মুখামুখি হোৱাৰ পূৰ্বেই এতিয়া বিভিন্ন মঞ্চত যেন এজেপি বনাম এজেপি। অসম গণ পৰিষদৰ প্ৰতিষ্ঠা দিৱসৰ কেন্দ্ৰীয় অনুষ্ঠানত নৱগঠিত অসম জাতীয় পৰিষদৰ বিৰুদ্ধে সৰব হ'ল অগপৰ সভাপতি তথা মন্ত্ৰী অতুল বৰা। এজেপিৰ পৰা নামটো নকল কৰিছে এজেপিয়ে। এজেপি হেনো সুলেখা চিয়াহী আৰু এজেপি সুৰেখা চিয়াহী, কিন্তু দুয়োটাৰে মাজত আছে আকাশ পাতাল প্ৰভেদ। কটাক্ষ মন্ত্ৰী অতুল বৰাৰ। এজেপি এইটো এটা অতি পৰিচিত নাম। কোনোবাই দল খোলাত আমাৰ আপত্তি কৰিবলগীয়া একো নাই, সকলোৰে দল খোলাৰ এই গণতান্ত্ৰিক দেশত অধিকাৰ আছে, কিন্তু নামটো নকল কৰা যেন নালাগেনে? এই যে এজেপিৰ ওচৰে যাব খোজাটোৱেই কি অৰ্থ কৰে? যে এজেপি যে পপুলাৰ, এজেপি যে পপুলাৰ পাৰ্টি। আমি যেতিয়া স্কুলত পঢ়ি আছিলোঁ, আমি যেতিয়া স্কুলত পঢ়ি আছিলোঁ তেতিয়া সুলেখা বুলি এটা চিয়াহী আছিলে, মানে বহুত পপুলাৰ চিয়াহী। এইটো আমি সুলেখা চিয়াহীটোক আমি সকলোৱে জানো, আমাৰ ছিনিয়ৰসকলে জুনিয়ৰসকলে জানে। তাৰপৰা সুৰেখা বুলি এটা উলিয়াই দিলে যাতে সুলেখাৰ নিচিনাকৈ বিক্ৰী বাৰ্তা হয়, কিন্তু নহ'ল। গতিকে ৰাইজে সকলোবোৰ কথা চাই আছে, বুজি পায়, ৰাইজে সঠিক সিদ্ধান্ত গ্ৰহণ কৰিব। অসমত অসম গণ পৰিষদে হৈছে আঞ্চলিকতাবাদৰ ধ্বজাবাহক। নৱগঠিত আঞ্চলিক দলসমূহৰ সৈতে অগপৰ আছে আকাশ পাতাল পাৰ্থক্য। আৰু অসমত অসম গণ পৰিষদ দলৰ আঞ্চলিক শক্তিক নিঃশেষ কৰাৰ ষড়যন্ত্ৰ চলাইছে এটা চক্ৰই, কিন্তু অসমত অসম গণ পৰিষদ দলৰ কণ্ঠ কেতিয়াও ৰুদ্ধ নহয় বুলি দৃঢ়তাৰে ক'লে মন্ত্ৰী অতুল বৰাই। যিসকলে এতিয়া নতুন নতুন আঞ্চলিক দল জন্মৰ কাৰণে আৰ্তনাদ কৰি ফুৰিছে, চিঞৰ বাখৰ কৰি আছে, ইয়াৰ জন্মলগ্নৰ ইতিহাস আৰু গণ পৰিষদ দলৰ জন্মলগ্নৰ ইতিহাসৰ আকাশ পাতাল পাৰ্থক্য আছে। সেয়েহে আমাৰ দৃঢ় বিশ্বাস, কোনো শক্তিয়ে অসম গণ পৰিষদ দলৰ কৰ্মীৰ কণ্ঠ ৰুদ্ধ কৰিব নোৱাৰে। কেৱল অগপৰ সভাপতিগৰাকীয়ে নহয়, নৱগঠিত অসম জাতীয় পৰিষদৰ বিৰুদ্ধে সৰব হ'ল ডিব্ৰুগড়ৰ সাংসদ ৰামেশ্বৰ তেলী। 2021 বিধানসভাৰ নিৰ্বাচনত অসম জাতীয় পৰিষদ চমুকৈ এজেপিয়ে উজনি অসমত কোনো ধৰণৰ প্ৰভাৱেই পেলাব নোৱাৰে বুলি মন্তব্য কৰিলে সাংসদগৰাকীয়ে। এজেপি আচলতে সকলোৱে ভাবিছে উজনি অসমত চাগে প্ৰভাৱ পেলাব আৰু বিজেপিক হয়তো ক'ৰবাত ক'ৰবাত ভোট নষ্ট কৰিব বুলি ভাবিছে, কিন্তু কোনো ধৰণৰ প্ৰভাৱ পেলাব নোৱাৰিব। সদৌ অসম ছাত্ৰ সন্থাৰ অধিৱেশনো মোৰ ঘৰৰ ওচৰতে পাতিছে দুলীয়াজানত, ভাবিছে দুলীয়াজানত আমি অধিৱেশন পাতিম, ইয়াত এজেপিৰ প্ৰভাৱ পৰিব। আনকি 1985 অসম গণ পৰিষদৰ জয় জয়কাৰৰ দিনতো দুলীয়াজানত আঞ্চলিক শক্তি জয়ী হোৱা নাছিল বুলি ইতিহাস সোঁৱৰিলে ৰামেশ্বৰ তেলীয়ে। যে 1985 চনত যেতিয়া নিৰ্বাচন হৈছিল আৰু সেই নিৰ্বাচনত কিন্তু দুলীয়াজান জিকা নাছিল, আৰু তেতিয়া এই যিটো জনগাঁথনি যিটো আছিল তেতিয়া আৰু আজিৰ মাজত বহুত পাৰ্থক্য আছে। সেই সময়তে জিকিব নোৱাৰিল, য'ত নেকি তেজ দিম তেল নিদিম বুলি কৈ সদৌ অসম ছাত্ৰ সন্থা আন্দোলন কৰিছিল আৰু 5জনকৈ শ্বহীদ হৈছিল দুলীয়ানৰ পৰা, আৰু সেই ছিটটো 85 চনত কংগ্ৰেছে জিকিছিল। বহুত মানুহ এনেকুৱা ভাবি লৈছে যে উজনি অসমত প্ৰভাৱ পৰিব, বিজেপিক হয়তো বহুত ছিটত তেওঁলোকে অনিষ্ট কৰিব পাৰে, কিন্তু আপোনাক জনাব বিচাৰিছোঁ কোনো ধৰণৰ অনিষ্ট কৰিব নোৱাৰিব।